নমস্কাৰ বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজত কিমান ইণ্টাৰেষ্টিং জিকে কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, কোন দেশত প্ৰত্যেকজন ব্যক্তিয়ে 18 মাহৰ বাবে মিলিটাৰী ছাৰ্ভিচ কৰিব লাগে? ইয়াৰ উত্তৰটো বাৰু আপোনালোকে জানেনে? ইয়াৰ উত্তৰটো হৈছে দক্ষিণ কোৰিয়াৰ। দুই নম্বৰ প্ৰশ্নটো হৈছে, বিশ্বৰ বৃহত্তম ৰেল ষ্টেচনটো কোন দেশত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰত। বিশ্বৰ বৃহত্তম ৰেল ষ্টেচনটো আমেৰিকা যুক্তৰাষ্ট্ৰত অৱস্থিত। তিনি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত সকলোতকৈ প্ৰথম স্মাৰ্টফোন কেতিয়া মুকলি কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 2008 চনৰ 22 অক্টোবৰ তাৰিখে। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশত চুৰ কৰি ধৰা পৰিলে হাত ভৰি কাটি দিয়ে? ইয়াৰ উত্তৰটো হৈছে সৌদি আৰৱ দেশত। যিখন দেশত চুৰ কৰি ধৰা পৰিলে হাত ভৰি কাটি দিয়ে। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ ভিতৰত সকলোতকৈ বেছি কিতাপ কোন দেশত ছপা কৰা হয়? ইয়াৰ উত্তৰটো হৈছে চীন দেশত। ছয় নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত প্ৰথম কৰোণা ভাইৰাছ কোনখন ৰাজ্যত আহিছিল? ইয়াৰ উত্তৰটো হৈছে কেৰেলা ৰাজ্যত। সাত নম্বৰ প্ৰশ্নটো হৈছে, কলগেট কোনখন দেশৰ কোম্পানী হয়? ইয়াৰ উত্তৰটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ। কলগেট আমেৰিকা যুক্তৰাষ্ট্ৰৰ কোম্পানী হয়। আঠ নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশক মিনি পাঞ্জাব বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে কানাডা দেশক। ন নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ কোনখন ৰাজ্যত কলৰ উৎপাদন আটাইতকৈ বেছি হয়? ইয়াৰ উত্তৰটো হৈছে তামিলনাডু ৰাজ্যত। দহ নম্বৰ প্ৰশ্নটো হৈছে, জাহাজ প্ৰথম কোনখন দেশে নিৰ্মাণ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে ব্ৰিটেইন দেশে। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, একমাত্ৰ কোনবিধ জন্তুৰ সাক্ষী আদালতে প্ৰমাণ হিচাপে গ্ৰহণ কৰে? ইয়াৰ উত্তৰটো হৈছে ব্লেক হাউণ্ড ডগ, যাৰ সাক্ষী আদালতে প্ৰমাণ হিচাপে গ্ৰহণ কৰে। আৰু নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ সকলোতকৈ পুৰণি দেশখনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ফ্ৰান্স দেশ। ফ্ৰান্স দেশ হৈছে পৃথিৱীৰ সকলোতকৈ পুৰণি দেশ। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, কোনবিধ ফল খালে মানুহৰ 80% চিন্তা কমি যায়? ইয়াৰ উত্তৰটো হৈছে কল খালে। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে, বাংলাদেশত কোনে অসমীয়া সমাজৰ প্ৰাণকেন্দ্ৰ নামঘৰ স্থাপন কৰিছে? ইয়াৰ উত্তৰটো হৈছে সুবোধ চন্দ্ৰ দাস। পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে, ড্ৰেটল চাপোন কোনখন দেশৰ কোম্পানী হয়? ইয়াৰ উত্তৰটো হৈছে ইংলেণ্ড দেশৰ। ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে, কোনটো জীৱই গাখীৰ আৰু কণী দুয়োটাই দিয়ে? ইয়াৰ উত্তৰটো হৈছে প্লেটিপাছ। প্লেটিপাছ নামৰ জীৱই গাখীৰ আৰু কণী দুয়োটাই দিয়ে। আজি সোতৰ নম্বৰ প্ৰশ্নটো হৈছে, জলকীয়াৰ ওপৰত বহি জলকীয়া খোৱা প্ৰতিযোগিতা কোনখন দেশত অনুষ্ঠিত কৰা হয়? ইয়াৰ উত্তৰটো হৈছে চীন দেশত। ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে, পাকিস্তান দেশত মুঠ কিমানখন ৰাজ্য আছে? ইয়াৰ উত্তৰটো হৈছে 8খন ৰাজ্য। আজি 19 নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশ কেতিয়াও কাৰো গোলাম হোৱা নাই? ইয়াৰ উত্তৰটো হৈছে নেপাল দেশ। নেপাল দেশ কাৰো কেতিয়াও গোলাম হোৱা নাই। 20 নম্বৰ প্ৰশ্নটো হৈছে, বৰ্তমান আমাৰ দেশ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পতাকাখন কোনে ডিজাইন কৰি উলিয়াইছিল? ইয়াৰ উত্তৰটো হৈছে পিংগালী ভেংকায়া। 21 নম্বৰ প্ৰশ্নটো হৈছে, দিল্লী ভাৰতৰ ৰাজধানী কোন চনত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1931 চনৰ 13 ফেব্ৰুৱাৰী তাৰিখে। 22 নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ ভিতৰত সকলোতকৈ দামী পানী কোনখন দেশত পোৱা যায়?
ইয়ার উত্তরটো হৈছে ফ্রান্স দেশত। আজি টেস্টৰ প্ৰশ্নটো হৈছে কামাখ্যা মন্দিৰৰ খটখটি কোনে নিৰ্মাণ কৰিছিল, ইয়াৰ উত্তৰটো হৈছে নৰকাসুৰে। 24 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোনখন গাঁৱত জোতা চেণ্ডেল পিন্ধি প্ৰৱেশ কৰা নিষেধ, ইয়াৰ উত্তৰটো হৈছে ভেল্লাগাবি নামৰ গাঁওখনত, যিখন গাঁৱত জোতা চেণ্ডেল পিন্ধি প্ৰৱেশ কৰিব নোৱাৰে। আজি 25 নম্বৰ প্ৰশ্নটো হৈছে নিজৰ মাকক কোনজন ৰজাই বিয়া পাতিছিল, ইয়াৰ উত্তৰটো হৈছে আদিপুষ নামৰ ৰজাই। তেনেহলে বন্ধু বান্ধৱীসকল পুনৰ এজন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।